kalak. Traffic point. Yaar bhi video kori bolle gay. Hello. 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 ঐতিহ্য মণ্ডিত পাট বিহু ঢকুৱাখানা সমূহ পাট বিহু ৰাইজ আৰু সন্মানীয় অতিথি বৃন্দলে উষ্ম আদৰণি সকলে আহিব আমাৰ ঢকুৱাখানা পাট বিহুলে ঘূৰি আহিলোগৈ আৰু এই গেটখন দেখুৱাবলৈহে আহিছিলোঁ দেই পালে এইপিনেদি নহয় আৰু আমাৰ ৰুমটো লখিমপুৰ ৰোডত টপা নহয় ধুনীয়া লাগিছে ধুনীয়া নহয়নো মুঠকৈ ধুনীয়া ৰীল বনাব গৈ টেম্পাৰ গিলাচ হৈ গ'লে আৰু নেক্সট ডে এইফালে পিঁয়াজ বিলাহী আলু লৈ লৈছোঁ আৰু পনীৰ আলু পনীৰ বনাবলৈ এইফালে পনীৰ এপোৱা লৈ লৈছোঁ তাৰপিছত এইফালে কি আদা পিঁয়াজ আৰু কেঁচা জলকীয়া এইখিনি এতিয়া কিবা পনীৰখিনি হালধি অলপ সানি লৈ ভাজি ল'ব লাগিব আৰু ফাৰ্ষ্টত পনীৰ আৰু আলুখিনি ফ্ৰাই কৰি ল'ব লাগিব আৰু চাই থাকিব আৰু কি কৰোঁ আপোনালোকে ভিডিঅ'টো Just want you to be happy when someone tries to touch your scars. It doesn't seem to cure.